মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোকে ঘৰতে ভালে আছা, ঠাণ্ডাৰ বতৰত ভালদৰে পঢ়া শুনা কৰি আছা। আজি মই তোমালোকৰ কাৰণে এটা নতুন কোৱেশ্যন পেপাৰ লৈ আহিছোঁ। আজি মই লৈছোঁ ক্লাছ টেনৰ ছ'চিয়েল ছায়েন্সৰ কোশ্চিন পেপাৰ, ছেকেণ্ড ইউনিট টেষ্ট 2021 অফ দৰং ডিষ্ট্ৰিক্ট চাৰ্কেল। দৰং ডিষ্ট্ৰিক্ট চাৰ্কেলৰ দ্বাৰা আয়োজিত ছ'চিয়েল ছায়েন্সৰ ছেকেণ্ড ইউনিট টেষ্টৰ কোশ্চিন পেপাৰটো লৈছোঁ। আৰু এই কোশ্চিন পেপাৰৰ যিখিনি শ্বৰ্ট কোশ্চিন আছে, চমু প্ৰশ্ন আছে, সেইখিনি মই তোমালোকৰ আগত চলুচন কৰি দিম। আৰু যিকেইটা অলপ বৰ্ড কোশ্চিন আছে বা চমু টকা আছে, সেইখিনি তোমালোকে কিতাপৰ পৰা উলিয়াই পঢ়িবা। সেইখিনি ভেৰি ইজি, ইমান আশা কৰোঁ তোমালোকে ইমান এটা টাফ নহ'ব। অ'কে, গতিকে বলা আমি এই মূল বিষয়লৈ যাওঁ। প্ৰথম প্ৰশ্নটো হৈছে এক নম্বৰ, চমু উত্তৰ দিয়া, ওৱান ইনটু টেন ইকুৱেল টু টেন। এ, কলিকতাত মণিৰাম দেৱানে কাৰ লগ লাগি অসমৰ পৰা ইংৰাজক খেদোৱাৰ ষড়যন্ত্ৰ ৰচনা কৰিছিল। এইটোৰ উত্তৰ হ'ব মধু মল্লিক। কি মধু মল্লিক? মই তোমালোকে এই উত্তৰৰো ফটোটো দি দিম, অ'কে, দেখাই দিম। এতিয়া আমি বি নম্বৰলৈ আহোঁ। পথৰুঘাটৰ কৃষক বিদ্ৰোহ কেতিয়া হৈছিল? পথৰুঘাটৰ কৃষক বিদ্ৰোহ 1894 চনৰ জানুৱাৰী মাহৰ পৰা আৰম্ভ হৈছিল। চি নম্বৰটো আহ, জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল? জোনাকীৰ প্ৰথম সম্পাদক চন্দ্ৰ কুমাৰ আগৰৱালা আছিল। নেক্সট ডি নম্বৰ কোৱেশ্যনটো আহ, অসম প্ৰদেশৰ প্ৰথমজন প্ৰধানমন্ত্ৰী কোন আছিল? অসমত ব্ৰিটিছ যুগত আগতে কি কোৱা হৈছিল, প্ৰধানমন্ত্ৰী কোৱা হৈছিল, সেই প্ৰধানমন্ত্ৰী প্ৰথম প্ৰধানমন্ত্ৰীজন কোন আছিল তোমালোকে জানা নহয়, এইটো লোকপ্ৰিয় গোপীনাথ ভট্টদলৈ হ'ব। ই নম্বৰ, অসমৰ প্ৰথমখন জাতীয় শিক্ষানুষ্ঠান বাল গংগাধৰ তিলকৰ স্মৃতিত ক'ত স্থাপিত হৈছিল? প্ৰশ্নটো কি কৈছে, অসমৰ প্ৰথমখন জাতীয় শিক্ষানুষ্ঠান বাল গংগাধৰ তিলকৰ স্মৃতিত ক'ত স্থাপিত হৈছিল? গুৱাহাটীত। অ'কে, এইটো কি গুৱাহাটীত 1921 চনৰ ফেব্ৰুৱাৰী মাহত স্থাপিত হৈছিল। এফ নম্বৰ, মহাত্মা গান্ধী অসমলৈ কোন চনত আহিছিল? একচুৱেলি প্ৰশ্নটো প্ৰথমতে কোন চনত আহিছিল বুলি সুধিব লাগিছিল, তথাপি মই তোমালোকক সম্পূৰ্ণ এনচাৰটো কৰি দিবছোঁ। মহাত্মা গান্ধীয়ে পোনপ্ৰথমতে অসমত 1921 চনত আহিছিল। ইয়াৰ পিছতো 1926 চনত, 1934 চনত আৰু 1946 চনতো মহাত্মা গান্ধী অসমলৈ আহিছিল। মুঠ চাৰিবাৰ অসমলৈ মহাত্মা গান্ধীয়ে পদাৰ্পণ কৰিছিল। যি নম্বৰ, পৃথিৱীৰ মুঠ মাটিকালিৰ কিমান নিযুত বৰ্গ কিলোমিটাৰ? পৃথিৱীৰ মুঠ মাটিকালি কিমান নিযুত বৰ্গ কিলোমিটাৰ বুলি কোৱা হৈছে? পৃথিৱীৰ মুঠ মাটিকালি 510 নিযুত বৰ্গ কিলোমিটাৰ। স্থলভাগৰ বৃহৎ অংশ কোন গোলাৰ্ধত অৱস্থিত? কি কৈছে, স্থলভাগৰ বৃহৎ অংশ কোন গোলাৰ্ধত অৱস্থিত? এইটো উত্তৰ গোলাৰ্ধত হ'ব। এইটো স্থলভাগৰ মুঠ 67% উত্তৰ গোলাৰ্ধতে অৱস্থিত। আই নম্বৰ, অসমৰ মুঠ খেতি কৰিব পৰা মাটি কিমান শতাংশ? অসমত মুঠ খেতি কৰিব পৰা মাটি হ'ল 88%। জে নম্বৰ, চাহ উদ্যোগ পাৰ্ক ক'ত অৱস্থিত? চাহ উদ্যোগ পাৰ্ক চৌধুৰী পৰা ছয়গাঁও কামৰূপ ৰুৰেলত অৱস্থিত। কামৰূপ মানে গ্ৰামত হৈছিল, ছয়গাঁৱৰ ওচৰত চৌধুৰী পৰা। অ'কে, বুজি পালা? তাৰপিছত দুই নম্বৰ কোৱেশ্যনটো হ'ব, আছাম এছ'চিয়েচন কোন চনত আৰু কাৰ নেতৃত্বত গঠন হৈছিল? দুই নম্বৰ আছিলে আছাম এছ'চিয়েচন 1903 চনত মানিক চন্দ্ৰ বৰুৱাৰ নেতৃত্বত গঠন হৈছিল। কি হৈছিল, আছাম এছ'চিয়েচন 1903 চনত মানিক চন্দ্ৰ বৰুৱাৰ নেতৃত্বত গঠন হৈছিল।
তিনি নম্বৰ জোনাকী যুগ বুলিলে কোনটো সময়ক বুজোৱা হয়? দুই নম্বৰ জোনাকী যুগ বুলিলে কোনটো সময়ক বুজোৱা হয়? 1888 চনৰ পৰা 1916 চনৰ এই সময়ছোৱাক জোনাকী যুগ বুলি কোৱা হয়। এই সময়ছোৱাক কি বুলি কোৱা হয়? জোনাকী যুগ বুলি কোৱা হয়। চাৰি নম্বৰ অসমত অসহযোগ আন্দোলনৰ নেতৃত্ব দিয়া দুজন অসমীয়া নেতাৰ নাম উল্লেখ কৰা। দুই নম্বৰ আছিল, জানা নহয় এইটো কি হ'ব, চন্দ্ৰনাথ শৰ্মা আৰু হেমচন্দ্ৰ বৰুৱা। চন্দ্ৰনাথ শৰ্মা আৰু হেমচন্দ্ৰ বৰুৱা। অসমত জনসংখ্যা বৃদ্ধিৰ মূল কাৰণ দুটা কি কি? দুই নম্বৰ আছিল, পাঁচ নম্বৰৰ এইটো দুই নম্বৰ আছিল। অসমত জনসংখ্যা বৃদ্ধিৰ মূল কাৰণ দুটা হ'ল প্ৰাকৃতিক কাৰণ, দুই নম্বৰ হ'ল জনপ্ৰব্ৰজন। এটা হ'ল প্ৰাকৃতিক কাৰণ আৰু এটা হ'ল জনপ্ৰব্ৰজন। এতিয়া আমি আহোঁ বৰ্তমান অসমত থকা চাৰিটা তেল শোধনাগাৰ ক'ত ক'ত অৱস্থিত? বৰ্তমান অসমত থকা চাৰিটা তেল শোধনাগাৰ ক'ত ক'ত অৱস্থিত? দুই নম্বৰ আছিল, বৰ্তমান অসমত থকা চাৰিটা তেল শোধনাগাৰ, নম্বৰ ওৱান ডিপগৈ, ডিপগৈত এটা অৱস্থিত, এটা হ'ল গুৱাহাটীৰ নুনমাটিত, এটা হ'ল বঙাইগাঁৱত আৰু এটা হ'ল নুমলীগড়ত। অ'কে, গতিকে এই চাৰিটা তেল শোধনাগাৰ এই চাৰিঠাইত অৱস্থিত। সাত নম্বৰ অসহযোগ আন্দোলন মানে কি বুজা চমুকৈ লিখা, এইটো অলপ তিনি নম্বৰ প্ৰশ্ন, অলপ তোমালোকে লিখিব লাগিব। গতিকে অসহযোগ আন্দোলন মানে যিখন আন্দোলন ইংৰাজ গভৰ্ণমেণ্টৰ লগত সহযোগ কৰা নাছিল আৰু যি সিহঁতৰ বস্তু এইখিনি বৰ্জন কৰিব দিয়া হৈছিল, তোমালোকে এইটো অলপ তিনি নম্বৰ প্ৰশ্ন, তোমালোকে অলপ কিতাপত চাই ল'বা। আঠ নম্বৰ অসমত 1857 চনৰ বিদ্ৰোহৰ গুৰুত্ব সম্পৰ্কে লিখে। আনচাৰ, অসমত 1857 চনৰ বিদ্ৰোহৰ গুৰুত্ব সম্পৰ্কে লিখা আনচাৰ হ'ল 1857 চনৰ বিদ্ৰোহ যদিও ব্ৰিটিছ চৰকাৰে কঠোৰ হাতেৰে দমন কৰিবলৈ সক্ষম হৈছিল, অসমৰ ইতিহাসত প্ৰথমবাৰৰ বাবে এক সৰ্বভাৰতীয় ঐতিহাসিক ঘটনাৰ লগত অসম জড়িত হৈছিল। দ্বিতীয়তে 1861 চনৰ পৰা অসমত আৰম্ভ হোৱা কৃষক বিদ্ৰোহসমূহ 1857 চনৰ বিদ্ৰোহৰ দ্বাৰা কিছু পৰিমাণে অনুপ্ৰাণিত হৈছিল। তৃতীয়তে অসমতো হিন্দু আৰু মুছলমান এই দুটা প্ৰধান সম্প্ৰদায়ে একগোট হৈ বিদ্ৰোহত অংশগ্ৰহণ কৰি জাতীয়তাবোধৰ বিকাশত ইন্ধন যোগাইছিল। 1857 চনৰ বিদ্ৰোহৰ পৰা ভাৰতীয় স্বাধীনতা আন্দোলনৰ অন্যান্য সংগ্ৰামীৰ দৰে অসমীয়া সংগ্ৰামীসকলেও মণিৰাম দেৱান তথা সহযোগীসকলৰ কৰ্মৰ দ্বাৰা অনুপ্ৰাণিত হৈছিল। ন নম্বৰ অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ মূল সভাৰ ভূমিকা আৰু কাৰ্যাৱলীৰ বিষয়ে চমুকৈ লিখা, এইটো তোমালোকে কিতাপ চাই নিজে নিজে পঢ়িবলৈ যত্ন কৰিবা। দহ নম্বৰ চুমু টকা লিখা যিকোনো এটা, ক ফুলগুৰিৰ ধাৱা, খ ৰাইচ মিল। তিনি নম্বৰ, অ'কে, ফুলগুৰিৰ ধাৱাটো মই তোমালোকৰ আগত আনচাৰটো দিছোঁ, ৰাইচ মিলটো তোমালোকে কিতাপ চাই লৈ ল'বা। আৰু এঘাৰ নম্বৰ প্ৰশ্নটো হ'ল প্ৰাকৃতিক সম্পদ ৰাজি অধ্যয়নে যদে মধ্যে ব্যৱহাৰ কৰাৰ ফলত প্ৰধানকৈ কি কি সমস্যাৰ সৃষ্টি হয়? একচুৱেলি ইয়াৰ পিছৰখিনি এই কুৱেশ্যনটোত ভালকৈ প্ৰিণ্ট অহা নাই, গতিকে এইখিনিয়ে তোমালোকৰ এই ছ'চিয়েলৰ কুৱেশ্যন পেপাৰ হ'ব। অ'কে, মই এতিয়া তোমালোকৰ আগত ফুলগুৰিৰ ধাৱাৰ বিষয়ে অলপ কৈ দিছোঁ। এইটো তিনি নম্বৰ আছিল। ফুলগুৰিৰ ধাৱা বিদ্ৰোহৰ প্ৰধান কাৰণ হ'ল চৰকাৰে আফু খেতি বন্ধ কৰাৰ সিদ্ধান্ত। 1861 চনৰ 17 ছেপ্টেম্বৰত বিভিন্ন অঞ্চলৰ পৰা বহুতো কৃষক আহি ফুলগুৰিত ৰাইচ মিল অনুষ্ঠিত কৰে আৰু এই ৰাইচ মিলতেই বিদ্ৰোহ ঘোষণা কৰে। নগৰৰ কিছু দূৰত ফুলগুৰি নামৰ অঞ্চলটোত প্ৰচুৰ পৰিমাণে আফু খেতি কৰিছিল আৰু সেই অঞ্চলৰ লোকসকলে এই খেতিৰ দ্বাৰাই জীৱিকা নিৰ্বাহ কৰিছিল। কিন্তু ব্ৰিটিছ চৰকাৰে এই আফু খেতি
বন্ধ করে দিছিল আর ইয়ার কারণে আফু খেতির দ্বারা পেট প্রবর্তা কৃষক সকল বিদ্রোহী হয়ে উঠিছিল। সরকার আফু খেতি বন্ধ করার লগতে তামোল পানের উপর কর লগারও নির্দেশ দিছিল। ফুলগুড়ি ধাওয়ার গঠিত রাইজ মেলত কৃষক সকলে লেফটেন্যান্ট হার্বার্ট স্কনসক এই বিষয়ে এখন আবেদনও প্রদান করেছিল, কিন্তু সরকারে ইয়ার কোনো গুরুত্ব নিদিয়ে ইয়ার অপমানের বাবে কৃষক সকলে 15 অক্টোবরের পর 5 দিনেক ফুলগুড়িত রাইস মিল পাতিছিল। উপায়ুক্ত হার্বার্ট স্কেলে তেওঁৰ সহকারী লেফটেন্যান্ট সিঙ্গারক সভাস্থলীর পঠিয়ায়, কিন্তু সিঙ্গারর অসভ্য আচরণের বাবে কৃষকসকলে তেওঁক আক্রমণ করে, ফলত সিঙ্গারর মৃত্যু হয়। এই ঘটনাকে ফুলগুড়ি ধাওয়া নামেরে অবহিত করা হয়। গতিকে মরমর ছাত্র ছাত্রী সকল, তোমালোকর আগত মই আলোচনা করা বা সলিউশন করে দিয়া এই ক্লাস টেনের সোশ্যাল সায়েন্সর সেকেন্ড ইউনিট দরং ডিস্ট্রিক্টর, আশা করো তোমালোকে এইখানে বুঝি পাইছা। আর তোমালোকে এইখিন একটা কথা কই থই দিও, যেহেতু সেকেন্ড ইউনিট টেস্ট কোশ্চিন বিলাক খুব ইম্পর্টেন্ট আইছিল, গতিকে তোমালোকে কোশ্চিন খিনি ঘরত, যেহেতু মই আনসার বেশি ভাগরে করে দিলু, দুই একটা করে দেওয়া নাই, তোমালোকে ঘরত ভালকৈ আনসার খিনি সাবলে যত্ন করিবা। ওকে, এতিয়া মই তোমালোকক এই মানে আনসার খিনি তোমালোকে কারোবার বানানত ভুল হব পারে, সেখানে আনসারটা এবার তোমালোকক ফটোত দেখাই দিছো। তোমালোকে চাইছা নহয় আনসার খিনি মই দিছো। ওকে, সোয়া তোমালোকে আনসার খিনি একেবারে একর গোটেই খিনি আনসার তোমালোকক দিয়া হয়েছে, তোমালোকে এইটো চাই আনসার খিনি লিখিব পারা। ওকে, 2 নম্বরের কোশ্চেনের আনসার টাই যে দিছো, 3 দিছো। ওকে, 3-4 দিছো, 5-র দিয়া হয়েছে। ওকে, 6-র দিয়া হয়েছে। আর বাকিখিনি তোমালোকে কিছুমান মুখে মুখে কই দিয়া হল, আর কিছুমান তোমালোকে তুলি লবা। ওকে, গতিকে এইখিনি আসলে আজি তোমালোকর বিষয়বস্তু। আশা করো আজির ভিডিওটা তোমালোকর ভাল লাগা হয়ে উঠব। সদকে হোক, তোমালোকক ধন্যবাদ জানাই, আজির ক্লাস ইয়াতেই সমাপ্ত করিল। থ্যাংক ইউ।